Mira, espérate. Justify. Mira, espérate. Billion. Billion. Raikok Murti의 만화볼 나온? Raikok Murti의 만화볼 나온? 기억하려고 가리사, 자자. 기억하려고 가리사. 그렇지. 자자. 아이고, 분홍 먹어라. 저또 먹어라. ৰাসখন 33 বছৰ হৈছে 33তম ৰাস আৰু ইয়াত আমাৰ ৰাইজৰ সকলো প্ৰকাৰে সকলো ইয়াত বিশেষকৈ চাহ জনজাতি আছে নেপালী সম্প্ৰদায় আছে আৰু ইয়াৰ পৰা বৰুৱানগৰৰ পৰা বৰহাট লংপতীয়া পানীবিল ভোগবাৰী বাইগাঁও এই সকলো গাঁৱৰ পৰা আমি সহায় পাইছোঁ আৰু এইবাৰ ৰাসখন খুব সুন্দৰ হ'ব বিশেষকৈ ইয়াৰ অভিনেতাৰ অভিনেত্ৰীসকল ভাল ভাল আমি বচা বচাৰ অভিনেতা অভিনেত্ৰীবিলাক আমি গ্ৰহণ কৰিছোঁ আৰু আমাৰ যি প্ৰশিক্ষক তেখেতসকলেও খুব সুন্দৰভাৱে ইয়াত প্ৰশিক্ষণ দিছে আৰু ৰাইজৰ বিপুল সহায় পাইছোঁ আমি আশা কৰিছোঁ এই ৰাসখন আগৰ 32তমতকৈ এইবাৰ 33তমত খুব সুন্দৰ হ'ব আৰু দৰ্শক আমি 30,000 হ'ব বুলি আমি আশা কৰিছোঁ অৱশেষত মই সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ আৰু এই ৰাসখনে আমাৰ ইয়াৰ পৰা গোটেই আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ ভিতৰতে এখন স্থায়ী ৰাসমঞ্চ এই ৰাসমঞ্চত এতিয়া আখৰা চলি আছিলে আখৰাত খুব সুন্দৰ হৈছে আৰু কংসৰ এবাৰ ভাল এজন অভিজ্ঞৰ অভিনেতা আনিছোঁ আৰু তেনেধৰণে বহুত ভাল ভাল বচা বচা অভিনেতাবিলাক আনিছোঁ এই ৰাসখন খুব সুন্দৰ হ'ব আৰু সকলোকে মই ইয়াৰ পৰা অনুৰোধ জনাম সকলোৱে ৰাসখন চাই আনন্দ উপভোগ কৰিব আৰু এই ইয়াৰ যোগেদি মই সকলোকে নিমন্ত্ৰণ জনাইছোঁ যে এই ৰাসখন উপভোগ কৰিবলৈ আহক।